বিদায় ডলি পিতৃ মাতৃৰ একমাত্ৰ কন্যা আছিল তাই। এটা বুকু কপি যোৱা খবৰ, ডলি আৰু নাই। মাত্ৰ কেইটামান মুহূৰ্তৰ ভিতৰতে সকলো সলনি। বিহপুৰীয়া বজাৰলৈ মাংস কিনিবলৈ যোৱাই কাল হ'ল ডলিৰ। বিবাহ যাত্ৰী কঢ়িওৱা বাছৰ খুন্দাত মৃত্যু সংবাদকৰ্মী ডলি হাজৰিকাৰ। ৪ দিনৰ ছুটীলৈ গুৱাহাটীৰ পৰা ঘৰলৈ গৈছিল ডলি, কিন্তু কোনে জানে ৪ দিনৰ ছুটি যে কেতিয়াও শেষ নহ'ব, কেতিয়াও যে আৰু ঘূৰি নাহিব ডলি হাজৰিকা। পিতৃৰ সৈতে বাইকত উঠি নাৰায়ণপুৰৰ বিহপুৰীয়া বজাৰলৈ মাংস কিনিবলৈ গৈছিল ডলি হাজৰিকা, কিন্তু তেনেতেই ঘটিল ভয়ংকৰ ঘটনা। বিবাহ যাত্ৰী কঢ়িওৱা বাছৰ সৈতে মুখামুখি সংঘৰ্ষ। আৰু চিকিৎসালয়লৈ নিয়াৰ পথতে মৃত্যু ডলি হাজৰিকাৰ। সংকটজনক অৱস্থাত ডিব্ৰুগড় মেডিকেল কলেজ হাস্পাতালত চিকিৎসাধীন হৈ আছে পিতৃ দিলীপ হাজৰিকা। মাংস কিনি ঘৰলৈ আহি থকাৰ সময়তেই ঘৰৰ পৰা ৩০০ মিটাৰ দূৰৈত বাছৰ সৈতে মুখামুখি সংঘৰ্ষ হয় ডলি হাজৰিকাৰ পিতৃ আৰু ডলিৰ। বৰ্তমান ডিব্ৰুগড় মেডিকেল কলেজ হাস্পাতালৰ ICUত ভৰ্তি হৈ আছে পিতৃ। বিহপুৰীয়াৰ সন্তপুৰত সংঘটিত হৈছে এই মৰ্মান্তিক পথ দুৰ্ঘটনা। গুৱাহাটীৰ কাৰ্যালয়ৰ পৰা ৪ দিনৰ ছুটীলৈ মোমায়েকৰ ঘৰত বিয়া খাবলৈ গৈছিল ডলি। কোনেও মানি ল'ব নোৱাৰা এটা খবৰ। নিমিষতে শেষ হৈ গ'ল সকলো সপোন। হেৰাই গ'ল এগৰাকী যুৱতী। ডলিৰ মৃত্যুক কোনেও সহজভাৱে ল'ব পৰা নাই, কোনেও মানি ল'ব পৰা নাই ডলি হাজৰিকা আৰু নাই। ডলি ছোৱালীজনী আমাৰ গাঁৱৰ এজনী বৰ শিক্ষিত আৰু অমায়িক ছোৱালী আছিলে। তাই গাঁৱৰ সকলো অনুষ্ঠানতে আগভাগ লৈছিলে। তাই আৰু ঘৰখনৰ একমাত্ৰ ছোৱালী আছিলে, পৰিয়ালটোৰ ভিতৰত দ্বিতীয় ছোৱালী আৰু ঘৰৰ একমাত্ৰ ছোৱালী। তাই সকলো সমাজৰ সকলো ক্ষেত্ৰতে আগৰণুৱা আছিলে আৰু সকলো লোকৰ লগতে মিলা প্ৰীতি আছিলে, চবকে মাতবোল কৰে। মৃত্যুৰ আগ সময়লৈকে তেওঁ মৃত্যুৰ ১০-১৫ মিনিটৰ আগতো ৰাস্তাত মানুহক মাতি গৈছে সকলোকে। তাই মৃত্যুত আমি সকলোৱে দুখী হৈছোঁ আৰু গাঁৱৰ সকলো ৰাইজ দেখিছে, আপোনালোকে ওলাই আহিছে। এতিয়া তাই মৃত্যুৰ খবৰ পায় তাই অতি কষ্টৰে গুৱাহাটীত তেওঁ নিজৰ কাৰ্য আৰম্ভ কৰিছিলে। তাই ২০১৮ চনত BPM মহাবিদ্যালয়ৰ পৰা BA পাছ কৰি লখিমপুৰত তেওঁ মেকআপ আৰ্টিষ্টৰ ট্ৰেইনিং লৈ গুৱাহাটীতো উচ্চ শিক্ষা লৈছিলে মেকআপ আৰ্টিষ্টৰ ওপৰত, আৰু তেওঁ তাতে কৰ্মসংস্থান লাভ কৰিছিলে বিভিন্ন নিউজ চেনেলত। শেহতীয়াকৈ তেওঁ প্ৰথম খবৰ নামৰ নিউজ চেনেলটোত ডেস্কত কাম কৰিছিলে। তেওঁ এই 2-4 দিনীয়া ছুটীত তেওঁ মামীয়েকৰ ঘৰত বিয়া আছিলে, সেই বিয়া অনুষ্ঠানত ভাগ ল'বলৈ 4 দিনীয়া ছুটী লৈ আহিছিলে। আৰু এই ছুটীত আহি তেওঁ যোৱাকালি নিজ গৃহলৈ আহিছিলে আৰু পিতৃৰ লগত তেওঁ বজাৰলৈ গৈছিলে। আৰু তাই মানে তেওঁ মৃত্যু আগমুহূৰ্তলৈকে সকলো দিশতে সকলোকে মাতষাৰ লগাই গৈছিলে। আৰু তেনেকুৱা এজনী মানে অমায়িক, নম্ৰ, উচ্চ শিক্ষিত আৰু সকলো দিশতে পাৰ্গত গাঁওখনে হেৰুৱাৰ পৰা আমি দুখিত হৈছোঁ। গাঁৱৰ সমূহ ৰাইজ, আমাৰ অঞ্চলটোৰ ৰাইজ দুখিত হৈছে। আৰু তাই গুৱাহাটীত তাই যেতিয়া প্ৰথম মেকআপ আৰ্টিষ্টৰ উচ্চ শিক্ষা ল'বলৈ গৈছিলে, তেতিয়া তাই বৰ কষ্টৰে আছিলে। এগৰাকী মানে আমাৰ এই অঞ্চলৰ এগৰাকী অতি সুনিপুণ প্ৰতিভাৱান যুৱতী আমাৰ মাজৰ পৰা হেৰাই গ'ল আৰু এই তাই মৃত্যুত আমাৰ গাঁৱৰ সকলো ৰাইজ সম্পূৰ্ণৰূপে ভাগি পৰিছে আমাৰ কালিৰ পৰা কাৰোৱে খাওন হোৱা নাই বৰ্তমান তেওঁ দেউতাও বৰ সংকটজনক অৱস্থাত আছে Narayanpurar pra Pankaj Deothai Fukonar report Ahom Life 24